যোৱা বৰ্ষৰে এই বৰ্ষত অসমীয়া বিভাগৰ জ্যেষ্ঠ শিক্ষয়িত্ৰীসকল আৰু কিছু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে প্ৰস্তুত কৰি উলিয়াইছে বিহুৰ লগত সংগতি ৰাখি এটা প্ৰদৰ্শনী। আমি প্ৰদৰ্শনী আমি উদ্বোধন কৰিবলৈ আগবাঢ়িছোঁ আৰু আমাৰ মাজত উপস্থিত হৈছে শ্ৰদ্ধাৰ কনিষ্ঠ দত্ত ছাৰ আৰু শ্ৰদ্ধাৰ চেচিলি দত্ত বাইদেউ। আমি দুয়োজনকে বিহু প্ৰদৰ্শনী উদ্বোধন কৰিবলৈ যাবৰ বাবে অনুৰোধ জনাইছোঁ আৰু বাকী সেই বিভাগত দায়িত্বত থকা শিক্ষকসকলক তেখেতসকলক আগবঢ়াই দিবৰ বাবে অনুৰোধ জনাইছোঁ। লগত ৰাজীৱ চাহু ছাৰ আৰু ভাস্কৰ প্ৰদীপ বৰা ছাৰকো সহযোগ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। Thank you.
Thank you.